MPL RS survey number 38/2 39 and 40 okay to address hoy Bengaluru পৰা আহিছে okay to এই product আমি এটা unboxing কৰিম এখন invoice sold by CAY enterprise Karnataka Bengaluru billing address মোৰ নাম আছে address আছে okay so amount to আছে 1799 okay I need to put in set up high pressure stop steel stainless steel or high pressure eta stop okay to fast food or karone use korim fast food mujhe to fast food or dukan ase then pipe dise pipe del 5 feet bili gote 5 feet digol etu lighter etu kitchen lighter okay for product etu high pressure regulator dise আর to adjust এটি কানেক্ট কৰিছে অলৰেডি ওকে এতিয়া আমি এটো খুলি চাম এটো মই লখিমপুৰ টাউনত ঘুৰিছিলো ইয়াৰ প্ৰাইচটো কৈছিলে প্ৰায় 2500 সো মই এমাজনৰ পৰা অনলাইন অৰ্ডাৰ কৰিলো পূজাত যেহেতু আমাৰ ফাষ্ট ফুডৰ অলপ টাৰ্গেট এটা আছে ফাষ্ট ফুড মানে মোৰ ষ্ট্ৰীট ফুড হয় স্বৰ্গদেউ ষ্ট্ৰীট ফুড মই তাৰ কাৰণে এটা কেনপি টেণ্টটো আনিছোঁ টেণ্ট মগাইছোঁ গেজেবো টেণ্ট সেই টেণ্টটো মই আনবক্সিং কৰি দেখুৱাম এইটো আমাৰ ষ্টেইনলেছ ষ্টীলৰ ভাটি বা ষ্টভ যেটো হাই প্ৰেছাৰ বুলি কোৱা হাই প্ৰেছাৰ ষ্টভ এটা ওকে আমি এতিয়া এটা পাইপ কানেক্ট কৰিব পাৰিম যে পাইপ দিছে ইয়াতে কানেক্ট কৰিব লাগিব নেকি এটা কানেক্ট কৰি এটা প্লাষ্টিক এটো কভাৰ কৰি থোৱা আছে তো তাৰে বানি দিছে এটা খুলিব কাৰণে প্লাস লাগিছিল প্লাস নাই মধ্যতে সো এটো হৈছে হাই প্ৰেছাৰ ষ্টভ খুব ধুনীয়া ডিজাইনৰ হয় ধৰিবৰ কাৰণে হেণ্ডেল দিছে এফালে এডাল ৰাইট সাইড এডাল আৰু খুঁটিকেইটা আছে চাৰিটা খুঁটি ৰাউণ্ড হয় দেখিবলৈ বৰ সুন্দৰ গতিকে এইখিনি প্ৰডাক্ট ফ্ৰম আমাজন তো ইয়াতে MRP দিয়া আছে 3999 কিন্তু মই এইটো পাইছোঁ 1799 পাইছোঁ 1799 টকাত ঠিকে আছে থেংকছ আমাজন